অতি শীঘ্ৰেই গ্ৰেপ্তাৰ হ'ব অসমৰ এগৰাকী IAS বিষয়া। বিলাসী জীৱনৰ পৰিৱৰ্তে জেলৰ বন্ধ কুঠৰীত দিন কটাব। ঠিকাদাৰ জুৱাইৰ সৈতে মিলি IAS শেৱালীয়ে লুটিলে 105 কোটি টকা। CM ভিজিলেন্সৰ তদন্তত এতিয়া বুকু দুৰু দুৰু কঁপিছে ৰাজপত্ৰিত বিষয়াৰ। সদ্য নিলম্বিত IAS শেৱালি দেৱীৰ জেল যাত্ৰাৰ কাউণ্টডাউন আৰম্ভ হৈছে। ৱৰ্ক অৰ্ডাৰ নোহোৱাকৈ কাম কৰা দেখুৱাই লুটিছিল 105 কোটি টকা। শিক্ষা বিভাগৰ নিজাববীয়া তদন্তত পোহৰলৈ আহিছিল ভয়ংকৰ ঘটনা। শিক্ষামন্ত্ৰীয়ে এই বিষয়ে অৱগত কৰিছিল মুখ্যমন্ত্ৰীক আৰু তাৰ পিছতেই নিলম্বন হৈছিল IAS বিষয়াগৰাকী। মুখ্যমন্ত্ৰীৰ নিৰ্দেশত CM ভিজিলেন্সৰ তদন্তত পৃষ্ঠাই পৃষ্ঠাই ওলাইছে IAS শেৱালীৰ দুৰ্নীতি। ঠিকাদাৰ জুৱাই অজিত পাল সিঙৰ সৈতে মিলি শিক্ষা বিভাগত চলাইছিল লুণ্ঠন। DEI ED প্ৰায় শতাধিক ভুৱা প্ৰতিষ্ঠান খুলিছিল শেৱালি শৰ্মাই। প্ৰতিষ্ঠানখনৰ নামভৰ্তিৰ নামত শিক্ষাৰ্থীৰ পৰা লৈছিল অত্যাধিক ধন। ইপিনে প্ৰশিক্ষণ দিব লাগে 27,897 জন শিক্ষকক। প্ৰশিক্ষণ দিয়া দেখুৱালে 106,828 জন শিক্ষকক। বিভাগে অনুমতি দিছিল 79টা প্ৰশিক্ষণ কেন্দ্ৰৰ। ধনৰ লোভত প্ৰশিক্ষণ কেন্দ্ৰ পাতিলে 347টা। CM ভিজিলেন্সৰ তদন্তত পোহৰলৈ আহিল অতিৰিক্ত সকলো কেন্দ্ৰই ভুৱা। যিসমূহ প্ৰতিষ্ঠানৰ নাম দিছিল সেইসমূহ প্ৰতিষ্ঠানত প্ৰশিক্ষণ হোৱা নাছিল। অঙহি বঙহিৰ নামত বেংক একাউণ্ট খুলি টকা লুটিছিল শেৱালীয়ে। কাহিলিপাৰা SCERT কাৰ্যালয়ত অভিযান চলাই CM ভিজিলেন্সে জব্দ কৰিছে শতাধিক ফাইল। ফাইলসমূহ অপেন ডিষ্টেন্স লাৰ্ণিং SCERT DEI ED প্ৰগ্ৰেমৰ। লগতে জব্দ কৰিছে ঠিকা আৱণ্টন দিয়া বহু ফাইল। দলগাঁও আৰু ৰঙিয়াতো ভিজিলেন্সৰ চলিছে অভিযান। শিক্ষা বিভাগৰ তদন্তত 53 কোটি টকা ঠিকাদাৰক মোকলাই দিয়াৰ তথ্য পোহৰলৈ আহিছিল। 7 জন ঠিকাদাৰক দিছিল সমুদায় ধন। ধন ব্যয়ৰ কোনো বিভাগীয় অনুমতি নাছিল। দুৰ্নীতিৰ ধনেৰে কটাইছিল বিলাসী জীৱন। হীৰাৰ আঙুঠি, বিলাসী ঘড়ী, সোণৰ আ অলংকাৰ ক্ৰয়ৰ নামত কোটি কোটি টকা খৰচ কৰিছিল। 5 লাখ টকীয়া ঘড়ী পিন্ধে IAS শেৱালীয়ে। দুই এদিনতে IAS শেৱালীৰ দুৰ্নীতিৰ প্ৰতিবেদন প্ৰেৰণ কৰা হ'ব CMলৈ। মুখ্যমন্ত্ৰীৰ গ্ৰীণ ছিগনেল লাভ কৰিলেই ভিজিলেন্সে গ্ৰেপ্তাৰ কৰিব নিলম্বিত IAS শেৱালীক। ভিডিঅ' জাৰ্নেলিষ্ট ৰিণ্টু হাজৰিকাৰ সহযোগত ববিতা গগৈ, ৰিপৰ্ট, প্ৰাগ নিউজ।